এতিয়া অগ্ৰগতিহে আছে, ৰিজাল্ট অহা নাই এতিয়াও। লেটাষ্ট ৱেইট ফৰ ফাইনেল ৰিজাল্ট। আমি এতিয়াও আশাবাদী ৰিজাল্ট খুবেই ভাল হ'ব। কংগ্ৰেছ ভাৰত জোৰ সফল আছে নেকি ছাৰ? কোনো সফল হোৱা নাই, তাত ইকুৱেশ্যনটো কমপ্লিট বেলেগ আছে। কৰ্ণাটকৰ ইকুৱেশ্যন অসমৰ ইকুৱেশ্যনৰ লগত নিমিলে, উত্তৰ প্ৰদেশৰ লগত নিমিলে, গুজৰাটৰ লগত নিমিলে। কংগ্ৰেছৰ উত্থান দেখাবলৈ শংকিত হোৱাৰ কোনো প্ৰয়োজন নাই। দেখা পাব ৰিজাল্ট আহিলে, ইলেকশ্যন আহিলে। কৰ্ণাটকতো আমাৰ ভালেই ফলাফল, নেক টু নেক ফাইট হৈ আছে। মিডিয়াৰ কথা বাদ, ভোটে আছে, ৰাইজৰ লগত আমাৰ লগত আছে। আজি আমি ইমান ৰাজ্যত এতিয়া শাসন চলি আছে। ৰিপুণ বৰা আৰু কিবুল ইছলামে কৈছে মুখ্যমন্ত্ৰী যিকেইখন ৰাজ্যত প্ৰচাৰ চলাইছিল সেইকেইখনতে মানে পৰাস্ত হৈছে। কিয় হ'ব? গুজৰাটত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰচাৰ চলাইছিল, গুজৰাটত কি আমাৰ হাতৰ পৰা ওলাই গৈছে। কংগ্ৰেছ দেখোন তাত দিশাহাৰা হৈ গৈছে, উত্তৰ প্ৰদেশখন দিশাহাৰা হৈ গৈছে, উত্তৰাখণ্ডত দিশাহাৰা হৈ গৈছে। আৰু ৰাজনীতি এইবিলাক অলপ উত্থান পথান থাকে, কিন্তু সেইবুলি আমি কোনো সংগীত নহয় আৰু বিজেপি কেতিয়াও সংগীত নহয়। অসমত প্ৰভাৱ পৰিব নেকি? কি প্ৰভাৱ পৰিব? মই কওঁ, লোকসভাত শূন্য মাৰিবলৈও আগবাঢ়িছে কংগ্ৰেছ। আজি লিখি থওক কোনটো ছিট জিতিব, এটা ছিট জিতিব নোৱাৰে। বি টি চিত কংগ্ৰেছ আছে নেকি? আপোনালোকে কওক, আপোনালোক গোটেইখিনি বি টি চিৰ সাংবাদিক, ইয়াত কোন দল আছে? ইয়াত আছে বিজেপি আছে, ইউ পি পি এল আছে, মাজে মাজে চেগা চুৰকে অলপ বি পি এফ ও আছে। ইয়াত কংগ্ৰেছ ক'ৰবাত আছে নে? আপোনালোকে দেখাই দিয়ক, আপোনালোকে কওক, আজি কিমান বছৰ ধৰি বি টি চি শাসন কংগ্ৰেছ আহিব পৰা নাই, না ইয়াত সাংসদজন জিতিবলৈ সক্ষম হৈছিল? তেনেকুৱা কথা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।